Hello guys, welcome to my YouTube channel The Urban Breaker. তো আমি শিৱসাগৰ গৈ আছোঁ আজি আৰু মোৰ ঘৰ তিতাবৰ পৰা আমি শিৱসাগৰ গৈ আছোঁ। তো ৰাস্তাত আমি যি পাওঁ আপোনালোকক দেখুৱাব ট্ৰাই কৰিম। মোৰ চেনেলৰ এইটো আপোনাৰ ফাৰ্ষ্ট ভিডিঅ' হয়, তো কিবা ভুল হ'লে আপোনালোকে ক'ব, কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি ভাল লাগে এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আমি তিতাবৰ নৱালী হৈ আহি আছোঁ আৰু এতিয়া আমি বৰ্তমান লিচুবাৰীৰ ওচৰ পাইছোঁ। লিচুবাৰী সদৰ হৈ পেলাই আমি সোমাই দিম, দেন আমি গৰালি হৈ ওলাই যাম। আমি সদৰ হৈ পেলাই গৰালি ওলাইছোঁ জাষ্ট, আৰু ঘৰৰ পৰা ওলাওঁতে অলৰেডি আমাৰ লেট হৈ গ'ল বহুত। তো ভাবিছোঁ আমি টাউনত নোসোমাওঁ এতিয়া আৰু শ্বৰ্টকাট হৈ যাম। চাই থাকোঁ ভিডিঅ'টো আগলৈ। Just keep following your heart. Keep that hope, 'cause it's hope that dies. আমি এতিয়া গৰালি পাব লৈছোঁ। আমি এতিয়া টাউনত নোসোমাওঁ, খালি আমি গড়মূৰ হৈ পেলাই শ্বৰ্টকাট হৈ বাইপাছৰ ওচৰত ওলামগৈ। জাষ্ট আমি এতিয়া আপোনাৰ বাইপাছ ওলাইছোঁহি, আৰু বাইপাছত এতিয়া দেখিছোঁ মামাহঁতৰ চেকিং বহি আছে। তো যোৰহাটত একচুৱেলি চেকিং ক'ত বহে কোনো ধৰিব নোৱাৰে হা। য'তে ত'তে যেতিয়া মন গ'লে বহি দিয়ে। তো হেলমেট পিন্ধি আহিব। ফাইনেলি আমি এতিয়া আপোনাৰ হাইৱে পাই গৈছোঁহি। হাইৱে এতিয়া আপোনাৰ অৱস্থা কি ক'ম, ৰাস্তা ইমান বেয়া। মাথাউৰি ৰাস্তাবোৰ ইয়াত ভাল লাগে। আপুনি চাই থাকক ভিডিঅ'টো আপোনালোকে, ৰাস্তাটো কেনেকুৱা দেখিব মাজে মাজে। আমি এতিয়া পাইছোঁহি আপোনাৰ যোৰহাট ছায়েন্স কলেজৰ ওচৰত। তো ইয়াতে তেল ডিপু এটা আছে ৰিলায়েন্সৰ, আমি ফিউল আপ কৰাই লওঁ। ফাইনেলি ফিউল আপ কৰা হৈ গ'ল। তো আমি গৈ আছোঁ এতিয়া শিৱসাগৰ। লাডাগত মোৰ এটা ফ্ৰেণ্ড আছে, তো তাক লগ কৰি যাব লাগিব। তো আমি এতিয়া লাডাগৰ পাব হৈছেহি, কিন্তু নেশ্যনেল হাইৱে হয় এইটো, 37 নেশ্যনেল হাইৱে। লাডাগৰ ওচৰত ৰাস্তাটো বহুত বেছি বেয়া হয়। তো কি কৰিছে নাজানো চৰকাৰে, বাট ৰাস্তাটো বহুত দিনৰ পৰা বহুত বেছি বেয়া হৈ আছে, কোনো ঠিক কৰা নাই ৰাস্তাটো।
ফাইনেলি আমি শিৱসাগৰ পাই গ'লোহি আৰু আমি টাউন হৈ আপোনাৰ শিৱসাগৰ যাম, হাইৱে হৈ নাযাওঁগৈ। তো আমি এতিয়া ৰংঘৰ চাৰিআলি পাইছোঁহি। আপোনালোকৰ ৰংঘৰটো ৰাস্তাৰ পৰাই দেখাব ট্ৰাই কৰিছোঁ। তো আমি এতিয়া আছোঁ এই শিৱসাগৰ বৰপুখুৰীৰ ওচৰত। তো বৰপুখুৰীত এটা ৰাউণ্ড মাৰি আপোনালোকক দেখুৱাব ট্ৰাই কৰিম। তো আমি এতিয়া আপোনাৰ শিৱদৌলৰ ওচৰত পাইছোঁহি। তো ইভিনিং টাইমত কিমান ধুনীয়া লাগে চাওক শিৱদৌলটো। আমি বৰপুখুৰী ছাইডত এটা ৰাউণ্ড মাৰিম বুলি ভাবিছিলোঁ, কিন্তু ইভিনিং টাইমত সেইটো এটা ৱাকিং জ'ন বনোৱা থাকে। তো মই সেইটো কথা গম নাপাওঁ। তো সেইটো কাৰণে আমাক ইফালে যাব দিয়া নহ'ল, মানে বাইক সোমাব দিয়া নহয় তাত। আজি ভিডিঅ'টো আমি ইয়াতে শেষ কৰিব লাগিব। তো এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ' হয়। যদি চাই ভাল পাইছে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু নিজৰ বন্ধুৰ লগত শ্বেয়াৰ কৰি দিব ভিডিঅ'টো। আৰু ফাৰ্ষ্ট ভিডিঅ' হয় তো সকলোৱে ছাপোৰ্ট কৰিব বুলি আশা কৰিছোঁ। তো আজিলৈ ইমানেই। থেংকছ ফৰ ৱাচিং, ষ্টে টিউন, জয় আই অসম।